নমস্কাৰ ছাৰ বাইদেউসকল মই ৰাজীবুল আপোনালোকে চাই আছে জ্ঞানটোল আজি এক বিশেষ ভাল খবৰ লৈ আহিছোঁ আপোনালোকৰ বাবে ইয়াত দেখিব পাৰিছে যে অসম চৰকাৰে এক বিশেষ ৰিক্ৰুইটমেণ্ট ড্ৰাইভ এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰিছে ছয় আগষ্ট দুহেজাৰ চৌব্বিছ তাৰিখে আজি এডভাৰটাইজমেণ্ট ফৰ স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ ইয়াত আপোনাৰ মুঠ পঁয়ত্ৰিছ হাজাৰ এশ তেত্ৰিছটা পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছে আৰু এই বিজ্ঞাপনৰ যোনটো অফিচিয়েল চ'ৰ্চ ডাব্লিউ ডাব্লিউ ডট ডি ডাব্লিউ ডট আছাম ডট গভ ডট ইনত আপোনালোকে গৈ চাব পাৰিব আৰু এয়া আপোনালোকে ল'ৱাৰ প্ৰাইমেৰী এই এচিষ্টেণ্ট টিচাৰ আৰু এচিষ্টেণ্ট টিচাৰ অফ আপাৰ প্ৰাইমেৰী আৰু ছাইন্স গ্ৰেজুৱেট টিচাৰ ইন আপাৰ প্ৰাইমেৰী এড চাৰ্ট আপুনি এপ্লাই কৰিব পাৰিব আৰু এই পদৰ বাবে যি আপোনাক প্ৰথমতে ইনিচিয়েল পে' দিয়া হ'ব সেয়া পে'মেণ্টটো থাকিব ফ'ৰ্টিন থাউজেণ্ডৰ পৰা ছেভেণ্টিন থাউজেণ্ড প্লাছ গ্ৰেড পে' আৰু আদাৰ এলাৱেন্স এজ পাৰ আৰ পি ডিভিজন অফ পে' টু থাউজেণ্ড নাইণ্টিন আৰু এই পদত এপ্লাই কৰাৰ বাবে কিছুমান চৰ্তাৱলী বান্ধি দিয়া হৈছে সেই চৰ্তাৱলীসমূহ হৈছে প্ৰথমতে ইয়াত চাব লাগিব আপোনালোকে চাওক যে একত্ৰিছ জুলাই দুহেজাৰ চৌব্বিছৰ ভিতৰত আপোনালোকে কণ্ট্ৰেকচুৱেল আৰু ষ্টেটপুল কণ্ট্ৰেকচুৱেল টিচাৰ আণ্ডাৰ এছ এছ এৰ ভিতৰত কৰ্মৰত হ'ব লাগিব আৰু ইয়াৰ লগতে আপুনি একত্ৰিছ জুলাই দুহেজাৰ চৌব্বিছৰ ভিতৰত আপোনাৰ শিক্ষকৰ যোনটো অৰ্হতা অৰ্থাৎ অভিজ্ঞতা সেয়া পাঁচ বছৰ সম্পূৰ্ণ কৰিব লাগিব আৰু আপুনি ইয়াৰ অফিচিয়েল ৱেবছাইটত গৈ ইয়াৰ এডভাৰটাইজমেণ্ট চাব পাৰিব ইয়াৰ যি অফিচিয়েল ৱেবছাইট আছে সেয়া হৈছে ডাব্লিউ ডাব্লিউ ডট ডি ডাব্লিউ ডট আছাম ডট গভ ডট ইন আৰু ইয়াৰ যি আবেদনৰ অনলাইন প্ৰক্ৰিয়া সেয়া ছয় আগষ্ট তাৰিখ ৰাতিপুৱা দহ বজাৰ পৰা আৰম্ভ হৈছে ইতিমধ্যে আৰু এয়া চলিব মিড নেৰেফ টুৱেলভ আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বাৰ আগষ্ট মাজনিশালৈ চলিব আৰু ইয়াৰ বাবে কোনো অফলাইন আবেদন গ্ৰহণ কৰা নহ'ব আৰু ইয়াৰ আবেদনৰ প্ৰক্ৰিয়া স্থগিত বা কেনচেল কৰাৰ যিকোনো মুহূৰ্ততে ডাইৰেক্টৰে ফিল্ম ইণ্টিগেশ্যন কৰিব পাৰে আৰু এই ক্ষেত্ৰত আৰু এটা গুৰুত্বপূৰ্ণ কথা হৈছে আপুনি যদি বৰ্তমান লোৱাৰ ছেকশ্যনত কৰি আছে অৰ্থাৎ ল'ৱাৰ প্ৰাইমেৰীত কৰি আছে তেন্তে আপুনি ল'ৱাৰ প্ৰাইমেৰীতে এপ্লাই কৰিব পাৰিব আৰু যদি আপুনি আপাৰ প্ৰাইমেৰীত কৰি আছে তেন্তে আপুনি আপাৰ প্ৰাইমেৰীতে কৰিব পাৰিব আৰু আপুনি যিকোনো মাত্ৰ এটা প'ষ্টতহে আবেদন কৰিব পাৰিব ডকুমেণ্টছ চিকিউৰেড উইল বি ন'টিফাইড অন দ্য অনলাইন প'ৰ্টেল আৰু ইয়াৰ বাবে কি কি ডকুমেণ্টছ লাগে এয়া মই আপোনাক অলপ পিছতে কৈ আছোঁ অল কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু ভিজিট অফিচিয়েল ৱেবছাইট অফ ডি ডাব্লিউ ডেট ইজ ডি ডাব্লিউ ডট আছাম ডট গভ ডট ইন আৰু এই নিযুক্তি প্ৰক্ৰিয়াক লৈ যি বিশেষ ইনফৰ্মেশ্যন বা ফাৰ্ডাৰ আপডেট আছে সেয়া ডি ডাব্লিউ অফিচিয়েল ৱেবছাইটত পাব আৰু ময়ো ইয়াৰ লগে লগে মোৰ ইউটিউব চেনেলত আপলোড দি দিম তেতিয়া আহক চাওঁ এই আবেদন প্ৰক্ৰিয়াত আপোনালোকে অংশগ্ৰহণ কৰিবলৈ হ'লে আপোনালোকৰ কি কি ডকুমেণ্টছ প্ৰয়োজন হ'ব ইয়াত ইয়াত আপোনালোকে চাব পাৰিছে ডি ডাব্লি এইটো যি অফিচিয়েল ৱেবছাইট আছে তাত আপোনালোকৰ কি কি ডকুমেণ্টছ দিব লাগিব সেয়া উল্লেখ কৰা হৈছে ফটো চিগনেচাৰ এণ্ড ডকুমেণ্টছটো বি আপলোডেড কি কি ডকুমেণ্টছ আপোনালোকৰ ইয়াত আপডেট কৰিব লাগিব আপোনালোকৰ যোনটো ফটো আছে ফটোটো জে পি জি ফৰ্মেটত হ'ব লাগিব আৰু ইয়াৰ মিনিমাম মেক্সিমাম চাইজ পঞ্চাছ কে বি ভিতৰত হ'ব লাগিব আৰু আপোনালোকে যোনটো ছিগনেচাৰ আছে ছিগনেচাৰটো আপোনাৰ পঞ্চাছ কে বিধকৈ বেছি হ'ব নোৱাৰিব জে পি জি ফৰ্মেটত হ'ব লাগিব ইয়াৰ লগতে আপোনালোকৰ এছ এছ এল চি এডমিট কাৰ্ড অৰ্থাৎ মেট্ৰিকৰ এডমিট কাৰ্ডটো লাগিব যোনটো মেক্সিমাম থ্ৰী হাণ্ড্ৰেড কেবিৰ ভিতৰত হ'ব লাগিব ইয়াৰ পিছত আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰীৰ মাৰ্কশ্বিট আৰু বেটাৰমেণ্ট যদি কিবা আছিলে সেয়া একেলগে এটা পি ডি এফত হ'ব লাগিব আৰু হায়াৰ ছেকেণ্ডেৰী পাছ আপোনালোকৰ যি চাৰ্টিফিকেট আছিলে সেই চাৰ্টিফিকেট চাৰ্টিফিকেটটো লাগিব আৰু ইয়াৰ লগতে আপোনালোকৰ যি টেটৰ মাৰ্কশ্বিট আছিলে সেই টিটৰ মাৰ্কশ্বিট লগতে টেটৰ চাৰ্টিফিকেট আৰু আপোনালোকৰ যোনটো ডিপ্ল'মা আছিলে যদি ডি এল এড তেতিয়াহ'লে সেইটো আপোনালোকৰ এটা পি ডি এফত হ'ব লাগিব ডিপ্ল'মাৰ যোনটো মাৰ্কশ্বিট আৰু ডিপ্ল'মাৰ চাৰ্টিফিকেট এপ্ল আপোনালোকে আপলোড কৰিব লাগিব আৰু ইয়াৰ লগতে আপোনালোকৰ যোনটো গ্ৰেজুৱেশ্যনৰ অৰ্থাৎ বি এ বি এছ চি বি কমৰ যোনটো ফাইনেল মাৰ্ক ফাইনেল চেমিষ্টাৰ মাৰ্কশ্বিট আছে সেই ফাইনেল চেমিষ্টাৰ মাৰ্কশ্বিটটো আপলোড কৰিব লাগিব ইয়াৰ লগতে গ্ৰেজুৱেশ্যনৰ চাৰ্টিফিকেটটো আপলোড কৰিব লাগিব আৰু যদি আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট আছে কাষ্ট চাৰ্টিফিকেটসমূহ আপলোড কৰিব লাগিব আৰু আপোনালোকৰ পি আৰ চি অৰ্থাৎ পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট ইছ্যুড বাই কম্পনেণ্ট অথৰিটি ইয়াত আপোনালোকে আপলোড কৰিব লাগিব ইয়াত আপোনালোকে ভোটাৰ আইডি উইথ এড্ৰেছ এপ্লাই কৰিব পাৰে আপলোড কৰিব পাৰে বা আপোনালোকৰ যি ড্ৰাইভিং লাইচেন্স আছে ড্ৰাইভিং লাইচেঞ্চো ইয়াত আপলোড কৰিব পাৰে আপোনাক যোনটো এছ এছ এফালৰ পৰা এপইণ্টমেণ্ট লেটাৰ দিয়া হৈছিলে এপইণ্টমেণ্ট লেটাৰটো লাগিব আৰু ইয়াৰ লগতে যদি আপোনালোকৰ কাৰোবাৰ স্পৰ্টছ কটা বা কালচাৰেল ক'টা বা এন চি চি বা পি ডাব্লিউ ডি চাৰ্টিফিকেট আছে যদি আছে তেতিয়াহ'লে আপোনাৰ সেইখিনি আপলোড কৰিব লাগিব তো আশা কৰিছোঁ ছাৰ বাইদেউসকল আপোনালোকে নিশ্চয় বুজিব পাৰিছে যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰিবলৈ নাপাহৰিব আৰু ইয়াৰ বাবে বিশেষ ইনফৰ্মেশ্যন পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে যিকোনো ইনফৰ্মেশ্যন আহে মই আপোনালোকক ইয়াত জনাম তো ধন্যবাদ ছাৰ বাইদেউসকল আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আজিলৈ ইমানে পুনৰ লগ পাম পৰৱৰ্তী ভিডিঅ'তে এক নতুন টপিকৰ সৈতে